শিবসাগৰৰ ৰাইজে যি ধৰণৰ প্ৰতিবাদ কৰিলে শিবসাগৰ ৰাইজক মই ধন্যবাদ জনাইছো। আজিও চৰ্চাত শিবসাগৰ কাণ্ড, আঠুলৈ ক্ষমা ভিক্ষা মাৰোৱাৰী সমাজৰ, কিন্তু কিয় নাহিল ভুক্তভোগীৰ পিতৃ মাতৃ, ঘটনাৰ পাছৰে পৰা মানসিক পীড়াত দগ্ধ ভুক্তভোগী পাঞ্জা খেলুৱৈগৰাকী, মনোকষ্টৰ পৰা মুক্ত হ'ব পৰা নাই ভুক্তভোগীৰ আত্মীয় স্বজন। তেওঁ মেডিকেলৰ পৰা অহাৰ পিছত প্ৰায় ৰাতি শুব নোৱাৰে, গাবোৰ বিষায়, তাৰপিছত তেওঁ বহুত দুৰ্বলতা হৈ গ'ল। ওচৰৰ মেডিকেললৈ লৈ গৈ চেলাইন বেজী দিলে, সেই ট্ৰিটমেণ্টতে অকণমান তেওঁ হেৰি পাইছে, উৎসাহ পাইছে। মঙলবাৰে শিৱসাগৰ যুৱদলত মাৰোৱাৰী সমাজৰ ক্ষমা প্ৰাৰ্থনাৰ দিনাও হাস্পাতাললৈ যাব লগা হৈছিল ভুক্তভোগী খেলুৱৈগৰাকী, যাৰ বাবে যুৱদললৈ আহিব নোৱাৰিলে ভুক্তভোগী যুৱতীগৰাকী। যোৱা সোমবাৰৰ দিনাখন মানে ৰাতি জ্বৰ, গা বিষ, মূৰ বিষ, মানে যেনেকৈ মানে দুখ পাইছোঁ, বহুত বেছিভাৱে মানে আঘাতপ্ৰাপ্ত হৈছিলোঁ কাৰণে মানে বিষবোৰ হৈছে, তাৰপিছত হোৱাৰ কাৰণে মানে পিছদিনাখন মেডিকেলত ভৰ্তি কৰোৱা হ'ল। প্ৰতিবাদত অংশ ল'ব নোৱাৰিলেও ত্ৰিশটা জাতীয় সংগঠনে কৰা দাবীৰ প্ৰতি পূৰ্ণ সমৰ্থন আছে ভুক্তভোগী পাঞ্জা খেলুৱৈগৰাকীৰ। জাতীয় সংগঠনসমূহে যিখিনি দাবী উত্থাপন কৰিছে তাত মই সমৰ্থন জনাইছোঁ। লাহে লাহে সুস্থ হ'বলৈ ধৰিছে। বিগত 13 আগষ্টত শিৱসাগৰৰ বাবুপতিত একাংশ বহিৰাগত লোকৰ আক্ৰমণৰ বলি হোৱা অসমীয়া খেলুৱৈগৰাকী। মোৰ স্বাস্থ্য এতিয়া অকণমান থাকে। শিৱসাগৰৰ পৰা প্ৰদীপ গগৈৰ ৰিপৰ্ট, News18 অসম নৰ্থইষ্ট। শিৱসাগৰৰ ৰাইজে যি ধৰণৰ প্ৰতিবাদ কৰিলে শিৱসাগৰ ৰাইজক মই ধন্যবাদ জনাইছো। আজিও চৰ্চাত শিৱসাগৰ কাণ্ড, আঠুলৈ ক্ষমা ভিক্ষা মাৰোৱাৰী সমাজৰ, কিন্তু কিয় নাহিল ভুক্তভোগীৰ পিতৃ মাতৃ, ঘটনাৰ পাছৰে পৰা মানসিক পীড়াত দগ্ধ ভুক্তভোগী পাঞ্জা খেলুৱৈগৰাকী, মনোকষ্টৰ পৰা মুক্ত হ'ব পৰা নাই ভুক্তভোগীৰ আত্মীয় স্বজন। তেওঁ মেডিকেলৰ পৰা অহাৰ পিছত প্ৰায় ৰাতি শুব নোৱাৰে, গাবোৰ বিষায়, তাৰপিছত তেওঁ বহুত দুৰ্বলতা হৈ গ'ল। ওচৰৰ মেডিকেললৈ লৈ গৈ চেলাইন বেজী দিলে, সেই ট্ৰিটমেণ্টতে অকণমান তেওঁ হেৰি পাইছে, উৎসাহ পাইছে। মঙলবাৰে শিৱসাগৰ যুৱদলত মাৰোৱাৰী সমাজৰ ক্ষমা প্ৰাৰ্থনাৰ দিনাও হাস্পাতাললৈ যাব লগা হৈছিল ভুক্তভোগী খেলুৱৈগৰাকী, যাৰ বাবে যুৱদললৈ আহিব নোৱাৰিলে ভুক্তভোগী যুৱতীগৰাকী। যোৱা সোমবাৰৰ দিনাখন মানে ৰাতি জ্বৰ, গা বিষ, মূৰ বিষ, মানে যেনেকৈ মানে দুখ পাইছোঁ, বহুত বেছিভাৱে মানে আঘাতপ্ৰাপ্ত হৈছিলোঁ কাৰণে মানে বিষবোৰ হৈছে, তাৰপিছত হোৱাৰ কাৰণে মানে পিছদিনাখন মেডিকেলত ভৰ্তি কৰোৱা হ'ল। প্ৰতিবাদত অংশ ল'ব নোৱাৰিলেও ত্ৰিশটা জাতীয় সংগঠনে কৰা দাবীৰ প্ৰতি পূৰ্ণ সমৰ্থন আছে ভুক্তভোগী পাঞ্জা খেলুৱৈগৰাকীৰ। জাতীয় সংগঠনসমূহে যিখিনি দাবী উত্থাপন কৰিছে তাত মই সমৰ্থন জনাইছোঁ। লাহে লাহে সুস্থ হ'বলৈ ধৰিছে। বিগত 13 আগষ্টত শিৱসাগৰৰ বাবুপতিত একাংশ বহিৰাগত লোকৰ আক্ৰমণৰ বলি হোৱা অসমীয়া খেলুৱৈগৰাকী। মোৰ স্বাস্থ্য এতিয়া অকণমান থাকে। শিৱসাগৰৰ পৰা প্ৰদীপ গগৈৰ ৰিপৰ্ট, News18 অসম নৰ্থইষ্ট।